Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব এটা প্ৰেক্টিছ সেশন। তো ইয়াতে আমি ডিসকাস কৰিম parts of an algebraic expression. So let us begin. Question number 1. ইয়াতে কৈছে এটা এক্সপ্ৰেছন দিছে 5ab plus a plus b ব্ৰেকেটৰ ভিতৰত আছে। আমাক ইয়াতে দুটা ডেসক্ৰিপশন দিছে ইয়াৰ এক্সপ্ৰেছনৰ বিষয়ে। তো এইটো আমি ক'ব লাগিব যে এই এক্সপ্ৰেছনটো দি এন্টায়াৰ এক্সপ্ৰেছন যোনটো হৈছে আমাৰ 5ab plus a plus b is a sum with ইয়াতে আছে আমাৰ চাৰিটা অপশন দুটা ফ্যাক্টৰ তিনটা ফ্যাক্টৰ দুটা টাৰ্ম এন্ড তিনটা টাৰ্মস কোনটো হ'ব ইয়াতে আমি যদি চাওঁ ইয়াতে ক্লিয়াৰলি আমাৰ যোনটো এক্সপ্ৰেছন আছে ইয়াতে একচুয়ালি দেখাত লাগে কি ইয়াতে এটা টাৰ্ম আছে 5ab আনটো হৈছে a এন্ড তিন নম্বৰটো হৈছে b তো হেকাৰণে সগুমুদি ইয়াতে 3 টাৰ্মস বুলি কৈ নিদিবা ইয়াতে আছে অনলি 2 টাৰ্মস বিকজ ফাৰ্স্ট টাৰ্মটো তো ঠিক আছে ইজিলি আমি গম পাইছো 5ab হৈছে বাট সেকেন্ড টাৰ্মটো যদি চাওঁ এটা এটা কম্বাইন্ড হৈ আছে এটো ব্ৰেকেটৰ ভিতৰত থকা মানে এটো এটা সিঙ্গল টাৰ্ম হিচাপে লোৱা হয় তো ইন টোটাল ইয়াতে দুটা টাৰ্মসে আছে তো ইয়াতে তিনটা টাৰ্মস নাই নেক্সট আমি যদি 5ab চাওঁ যোনটো হৈছে আমাৰ ফাৰ্স্ট টাৰ্মটো তেনেহলে এই ফাৰ্স্ট টাৰ্মটো আমি যদি চাওঁ কেইটা ফ্যাক্টৰস আছে ইয়াতে এটা আছে নে দুটা আছে নে তিনটা আছে ডেফিনেটলি ইয়াতে আমাৰ ফ্যাক্টৰসৰ কথা হৈছে ইয়াতে টাৰ্মসৰ কথাটো আহাই নাই ইয়াতে 2 টাৰ্মস 3 টাৰ্মস এটো নকওঁ আমি খালি ফ্যাক্টৰস চাম এতিয়া নেক্সট কথা আহিছে কেইটা টাৰ্মস আছে ইয়াতে আছে আমাৰ তো তিনটা ফ্যাক্টৰস আছে মাই বেড তিনটা ফ্যাক্টৰস আছে নট টাৰ্মস আৰু ফ্যাক্টৰস উলিয়াবৰ কাৰণে আমি এনেকৈ চালে হ'ল যে 5ab ক কোনে কোনে ডিভাইড কৰিব 5ab ক আমাক 5 এ ডিভাইড কৰিব ওকে এটা ফ্যাক্টৰ পাই গলো a ডিভাইড কৰিব নে নাই ইয়েস দুটা ফ্যাক্টৰ হৈ গল আৰু b এ ডিভাইড কৰিব নাই ডেফিনেটলি কৰিব তো তাৰ মানে ইন টোটাল 5ab তিনটা নম্বৰে ডিভাইড কৰি আছে ঠিক আছে এটা 5 হৈছে আনটো হৈছে a আৰু তিন নম্বৰটো হৈছে b তো আমি ইয়াতে কম ইয়াতে আছে তিনটা ফ্যাক্টৰস ওকে নেক্সট question number 2 Estelle and Isaac were trying to describe parts of the expression. ঠিক আছে Estelle আৰু Isaac কি কৰিছে এই এক্সপ্ৰেছনটো ডেসক্ৰাইব কৰি আছে ওকে Estelle কৈছে যে গোটেই এক্সপ্ৰেছন ইজ দি প্ৰডাক্ট অফ টু ফ্যাক্টৰস তো Estelle কৈছে যে এই যোনটো এক্সপ্ৰেছন আছে ইয়াতে দুটা ফ্যাক্টৰস আছে এতিয়া যদি আমি চাওঁ দুটা ফ্যাক্টৰ যদি সাপোজ আমি ধৰিলে Estelle ৰাইট হয় তো ইয়াতে কৈছে তাই দুটা ফ্যাক্টৰস আছে এতিয়া দেখিলে গম পাই ইয়াতে এটা সিঙ্গল টাৰ্মে আছে এটাই টাৰ্ম আছে আৰু তাই কৈছে যে ইয়াতে দুটা ফ্যাক্টৰস আছে তো তাৰমানে কি হ'ব এটা হ'ব হাফ আৰু আনটো ফ্যাক্টৰ কি হ'ব 4a + 1 according to Estelle but Isaac ক'লে okay on its own 4a + 1 is a sum with 3 terms আৰু Isaac কৈছে কি এই এক্সপ্ৰেছনটো যদি আমি 4a + 1 যদি চাওঁ কলিটো তো ইয়াৰে ভিতৰত ইয়াতে তিনটা টাৰ্মস আছে বিকজ ইয়াতে দেখাই পাইছে 4 আছে a আছে 1 আছে তো Isaac ৰাইট জানো Isaac একচুয়ালি ৰং হয় বিকজ ইয়াতে তিনটা টাৰ্ম নহয় ইয়াতে দুটা টাৰ্মে আছে এটা টাৰ্ম হৈছে এইটো আৰু আনটো টাৰ্ম হৈছে এইটো 1 তো দুটা টাৰ্মে আছে তো তাৰ মানে কি হ'ল ইয়াতে তো Isaac কমপ্লিটলি ৰং হয় তো হু ইজ কাৰেক্ট অনলি Isaac নো Isaac তো ভুলে হয় both students are correct to আমি ক'ব নোৱাৰো বিকজ ইয়াৰ ভিতৰত আমি গম পাইছো যে Estelle ডেফিনেটলি কাৰেক্ট হয় বিকজ সিঙ্গল টাৰ্ম আছে আৰু আমি দেখাই পাইছো ক্লিয়াৰলি মাল্টিপ্লিকেশন দুটা আছে এটা 1/2 আছে আৰু এটা আছে 4a + 1 বিকজ ব্ৰেকেটৰ ভিতৰত থাকাটো আমি এটা সিঙ্গল হিচাপে লম নাই ইয়াতে দুটা আমাৰ মাল্টিপ্লাই হৈছে ফ্যাক্টৰস আছে তো তাৰ মানে কি Estelle ৰাইট হয় যদি Estelle ৰাইট হৈছে নাইদাৰ ষ্টুডেণ্ট ইজ কাৰেক্ট ক'লেতো ভুল হ'ব এইটোৱে কৈছে যে Isaacও ভুল হয় Estelle ভুল হয় আমি জানো Isaac ভুল হয় বাট Estelle তো ৰাইট হয় তো এখানে সি অপচন হ'ব নোৱাৰে ইয়াতে আমাৰ অনলি এটা অপচন হ'ব which is option number A. Okay, next question. Kate and Ismaila were trying to describe parts of the expression. So Kate and Ismaila কি কৈছে এই এক্সপ্ৰেছনটো ডেসক্ৰাইব কৰিছে তো প্ৰথমতে Ismailai ক'লে যে 20 যদি চাওঁ 20 হৈছে is a factor in the product 20x, y 20x into y তো Ismailai কৈছে যে এই যদি আমি এইটো চাওঁ এক্সপ্ৰেছন 20xy তো 20 এটা ফ্যাক্টৰ হ'ব is a factor এটা ফ্যাক্টৰটো হ'ব ডেফিনেটলি বিকজ 20xy যদি কওঁ আমাৰ একচুয়ালি ইয়াতে তিনটা ফ্যাক্টৰ আছে এটা আছে 20 এটা হৈছে x and y ফ্যাক্টৰছৰ মিনিংটো এইটো হৈছে যে যিয়ে লওঁ ইয়াৰ পৰা সেইটোৱে ইয়াক কমপ্লিটলি ডিভাইড কৰিব লাগিব তো তাৰমানে x যদি লওঁ 20x ক ধুনীয়াকৈ ডিভাইড কৰিব y যদি লওঁ ইউ কৰিব 20 যদি লওঁ এইটোতো কৰিব তো Ismailiaটো কাৰেক্ট হয় আৰু কেইতে কৈছে যে 20 is the coefficient yes coefficient বোৰ জেনাৰেলি কি হয় আমাৰ নম্বৰ হয় তো ইয়াতে 20 যেহেতু এটা নম্বৰ হয় তো ডেফিনেটলি k2 ইয়াতে কাৰেক্ট হয় তো ইয়াতে আমি কম যে both kate আৰু Ismailia দুইটাই ৰাইট হয় ওকে নেক্সট কোৱেশ্চন ইয়াতে এটা এক্সপ্ৰেছন দিছে হাফ x স্কয়াৰ প্লাস x প্লাস 7 সো কমপ্লিট কৰিব দিছে তো এন্টায়াৰ এক্সপ্ৰেছন ইজ এ সাম উইথ এটা আমি গমেই পাই গৈছো আমি যদি চাওঁ ইয়াতে কেইটা টাৰ্মস আছে তিনটা টাৰ্মস আছে তো ইয়াতে আমি কম
তিনিটা টাৰ্মছ আছে, চাৰিটা বুলি নক'বা, বিকজ ইয়াতে হাফ এইটো 1/2 ইনটু এক্স স্কুৱেৰ এইটো এটা ছিংগল টাৰ্ম হয়। তো এইটো সেইকাৰণে আমি কৈছোঁ যে এটা ফাৰ্ষ্ট টাৰ্ম, ছেকেণ্ড টাৰ্ম, থাৰ্ড টাৰ্ম, তিনিটা টাৰ্মৰ এডিশ্যন হৈছে, সেইকাৰণে তিনিটা টাৰ্মছ আছে। এতিয়া কোফিচিয়েণ্টছ এতিয়া কোফিচিয়েণ্টছবোৰ কি কি হ'ব? এতিয়া গোটেইকেইটাৰ কোফিচিয়েণ্টছ আমি চাব লাগিব। এটা এক্স স্কুৱেৰ আছে, এক্স আছে, 7 আছে। তো আমি এক্স স্কুৱেৰ আৰু এক্সে চাম। এইটোতো কোফিচিয়েণ্ট বুলি কয় নকয়, এইটোতো এটা পজিটিভ নাম্বাৰ বুলি, এইটো এটা কনষ্টেণ্ট বুলি কয়। কোফিচিয়েণ্ট কথাটো তেতিয়াহে যদিহে আমাৰ ভেৰিয়েবল থাকে। তো ফাৰ্ষ্ট টাৰ্ম এণ্ড ছেকেণ্ড টাৰ্মতে ভেৰিয়েবল আছে, যোনটো হৈছে এক্স স্কুৱেৰ এণ্ড এক্স। তো এক্স স্কুৱেৰৰ কোফিচিয়েণ্ট হৈছে হাফ, আৰু এক্সৰ কোফিচিয়েণ্ট কি হ'ব? একো নাই বুলি কয়, 0 বুলি নক'বা। যদি একো নাই, একচুৱেলি এক্সৰ লগত 1 মাল্টিপ্লাই আছে, তো হাফ এণ্ড 1 হৈ যাব, নট হাফ এণ্ড 0। তো এইটোৱে হৈ যাব আমাৰ ফাইনেল আনচাৰ। অ'কে, তো এনেকুৱাকৈ এটা গিভেন এলজেব্ৰিক এক্সপ্ৰেছন যদি দিয়া আছে, তাৰ কোফিচিয়েণ্ট টাৰ্মছ এইবোৰ চব আমি চাই পেলাই কেলকুলেট কৰিব পাৰোঁ। কেলকুলেট নহয়, একচুৱেলি ইয়াতে আমি আইডেণ্টিফাই কৰিব পাৰোঁ। তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো। চি ইউ ইন দ্য নেক্সট ছেশ্যন। থেংক ইউ।